হয় এটা ইতিবাচক তথা ভাল লগা খবৰ সদ্য ঘোষিত নীট আৰু জে ডাবল ই মেইনছ আৰু জে ডাবল ই এডভান্সত শিৱসাগৰৰ এখন শৈক্ষিক প্ৰতিষ্ঠানৰ পৰা বহুসংখ্যক ছাত্ৰ ছাত্ৰী কোৱালিফাইড কৰিবলৈ সক্ষম হৈছে ভাল নম্বৰ লৈ তেওঁলোকে কোৱালিফাইড কৰিছে আৰু নীট একজা এক্সামত আচলতে চৈধ্যগৰাকী ছাত্ৰ ছাত্ৰীয়ে ভাল নম্বৰ লৈ ইতিমধ্যে তেওঁলোক যে মেডিকেলত ছিট পাব সেয়া এক প্ৰকাৰৰ নিশ্চিত হৈছে আৰু সেই শৈক্ষিক প্ৰতিষ্ঠানখন হৈছে শিৱসাগৰৰ পটেঞ্চিয়েল এণ্ড কনচেপ্ট একাডেমী এই পঞ্চেল পটেঞ্চিয়েল এণ্ড কনচেপ্ট একাডেমীৰ এই সংখ্যক এইবিলাক ছাত্ৰ ছাত্ৰীয়ে তেওঁলোকে যথেষ্ট ভাল নম্বৰ লাভ কৰিবলৈ সক্ষম হৈছে কি ধৰণে তেওঁলোকে প্ৰস্তুতি চলাইছিলে কিয় এই সফলতাৰ আঁৰত কি সেই বিষয়ে মই জানিবলৈ চেষ্টা কৰিম ইয়াত শিক্ষকসকলো আছে মই পোনপ্ৰথমে নীলা হাজৰিকাৰ ওচৰলৈ আহিছোঁ নীলা হাজৰিকাই ছীট এক্সামত ছশ হেতাশী নম্বৰ লাভ কৰিছে আৰু তেওঁ শিৱসাগৰ জিলাৰ ভিতৰতে টপত আছে তেওঁৰ নিশ্চিত হৈছে পোনপ্ৰথমে মই তোমাক অভিনন্দন জনাইছোঁ কি ক'বা এই নম্বৰ কি ধৰণে লাভ কৰিবলৈ সক্ষম হ'লা কি ধৰণে প্ৰস্তুতি চলাইছিলা মই মইতো প্ৰথমতে এইটো ছাৰহঁতে ক্লাছত যি যি বস্তু পঢ়াইছিলে সেইখিনি বস্তুখিনি ঘৰত গৈ কাকোবাৰ পঢ়িছিলোঁ পঢ়ি মেলি সেই সেইখিনি বস্তুখিনিৰ ওপৰত প্ৰশ্ন উত্তৰ কৰি মেলি তাৰ তাৰপিছত ৰাতিকৈ মই মই সদায়তো নিজৰ মতে এটা গ গ'ল থংকি মই মই মইতো স্কুল স্কুলৰ কামখিনি শেক কৰি মেলি এইখিনি এইখিনি বস্তুখিনি পঢ়িম যেনেকৈ বা বায়'লজি মোৰ মোৰ তাৰ সদায় এটা গ'ল এটা আছিলে কি মই সদায় বায়'লজি এটা চেপ্টাৰ এটা পঢ়িম ত' তাৰপৰা ফিজিক্সৰ মোৰ গ'ল এটা আছিলে কি মই ফিজিক্সৰ সদায় বিছ বিছটা ক ক কুৱেশ্যন কৰিম তো কেমেষ্ট্ৰিৰ মোৰ তাৰ গ'ল এটা আছিলে কি মই কেমেষ্ট্ৰি এন চি আৰ এন চি আৰটিৰ পৰা সদায় কেইটা বা দুটা চেপ্টাৰ পঢ়িম মই দুবছৰে মই সেনেকে পঢ়ি গৈছিলো তাৰপিছত ৰাতিকে পঢ়াৰ পিছত আহে মই ৰাতিপুৱা হয় এই ধৰণে তেওঁ মনোভাৱ ব্যক্ত কৰিছে কি ধৰণে যথেষ্ট আচলতে উৎসাহী হৈ আছে মই শিৱাংগী দত্তৰ ওচৰলৈ আহিছো তুমি কিমান নম্বৰ লাভ কৰিছা চলাইছিল লাইক সদায়তো লাইক ছাৰহঁত থাকিছিলে স্কুলত সহায় কৰিবলৈ ডাইট ডাউটছত থাকিলে সদায় স্কুলত আহি পেলাই মই সুধি যাওঁহি তেওঁলোকৰ সদায় নোটছ পঢ়িছিলোঁ মই আৰু ঘৰত গৈ পেলাই নিজৰ লাইক নিজেতো সদায় নোটছ বনাব লাগিব নিজে তাৰপিছত এন চি আৰটি পঢ়িছিলোঁ সদায় বা বায়'লজি কেমেষ্ট্ৰী ফিজিক্সৰ তিনিওখনৰ এন চি আৰ টি পঢ়িছিলোঁ তাৰ একজাম্পল চাইছিলোঁ আৰু হয় এই ধৰণে মই ইয়াৰ যি যি এই শৈক্ষিক প্ৰতিষ্ঠানখনৰ ইয়াত অভিভাৱক শিক্ষক শিক্ষয়িত্ৰীসকল আছে আপোনাৰ পৰা জানিব বিচাৰিম কি ধৰণে আপোনালোকে গঢ় দিছে আৰু পোনপ্ৰথমে মই বহুসংখ্যক যিহেতু আছে ছাত্ৰ ছাত্ৰী ইয়াৰ পৰা সুখ্যাতে নম্বৰ লৈ ইতিমধ্যে নিশ্চিত কৰিছে মেডিকেলত তেওঁলোকৰ নামবিলাক মই পোনপ্ৰথমে আমাৰ লগত আছে নীলভ হাজৰিকা আপুনি দেখালে ছিক্স এইটি চেভেন মাৰ্কচ পাইছে আমাৰ লগত আছে কিষান বাজাজ ছিক্স ছেভেণ্টি ফাইভ মাৰ্কচ পাইছে আমাৰ লগত আছে হিৰণময় দেউৰী ছশ সোতৰ নম্বৰ পাইছে তাৰপিছত আমাৰ শিৱাংগী দত্তা আছে ফাইভ এইটি ফাইভ আনৱেষা শিৰকাৰ বুলি ষ্টুডেণ্ট এজন আছে ছিক্স জিৰ' ফ'ৰ মাৰ্কচ পাইছে আমাৰ ওচৰত আছে শ্ৰীজনা শ্ৰীজনা ট'টেল আমি মানে কেটেগৰী মিলাই পিনি আৰু জেনেৰেল মিলাই পিনি আমি ফৰ্টিন ষ্টুডেণ্টছ আশা কৰি আছোঁ যে তেওঁলোকে মেডিকেল কলেজত ছিট পাব তাৰ লগতে তাৰ ভিতৰতে চাৰি তিনিজন ষ্টুডেণ্টৰ আমি আশা কৰিছোঁ যে তেওঁলোকে এইমছত ছিট পাব সেইটো হৈ গ'ল নিটৰ তাৰ লগত আমাৰ জে ডাব্লিউ মেইন আৰু জে ডাবল ইউ এডভান্স দুটা একজাম হয় যোনটো আমাৰ জে ডাব্লিউ ইউ মেইনৰ পৰা এন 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 আই টিবিলাকত চিট পায় আৰু জে ডাব্লিউ এডভান্সৰ পৰা আই আই টি বিলাকত চিট পায় তো যোৱাকালি জে ডাব্লিউ এডভান্সৰ ৰিজাল্ট দিছে চাৰিজন ষ্টুডেণ্ট আমাৰ আই আই টি কোৱালিফাই কৰিছে আৰু আমাৰ আমি আশা পাতিছে যে তেওঁলোকে নিজে বিচৰা মতে তেওঁলোকে আই আই টিত চাৰিজন ষ্টুডেণ্টে ছিট পাব ট'টেল ষোল্লজন ষ্টুডেণ্টে জে ডাব্লিউ মেইনছত আমাৰ নাইণ্টি পাৰ্চেণ্টেজ প্লাছ স্ক'ৰ কৰিছে তো ট'টেল ষোল্লজন ষ্টুডেণ্ট সেই চাৰিজনক মিলাই পিনি আমি আশা কৰিছোঁ যে তেওঁলোকে এন আই টি বিলাকত আৰু সেই চাৰিজন ষ্টুডেণ্টে আই আই টিত চিট পাম কি ধৰণে আচলতে এই সফলতা লাভ কৰিব লাগে আমাৰ এক্সোৱেলি অকল মই নহয় ইয়াত আমাৰ পঁচিছজনৰ এটা বহুত হাৰ্ড ৱৰ্কিং এটা বহুত ডেডিকেটেড টীম এটা আছে টুৱেণ্টি ফাইভ মেম্বাৰ্চ আছে আমাৰ তাত তাত আমাৰ বৰ্ডৰ কাৰণে পঢ়োৱা ফেকাল্টি আছে এণ্ট্ৰেন্সৰ কাৰণে পঢ়োৱা ফেকাল্টি আছে যথেষ্ট আমাৰ ষ্টুডেণ্ট ছাত্ৰ ছাত্ৰীৰ লগত তেওঁলোকে যথেষ্ট কষ্ট কৰি আহিছে কিছুমান ষ্টুডেণ্টে আমাৰ ইলেভেন আৰু টুৱেলভ পঢ়িছে তাৰ লগতে কিছুমান ষ্টুডেণ্টে আমাৰ লগত ক্লাছ নাইনৰ পৰা জড়িত হৈ আছে ত' সেই দুবছৰ বা চাৰি বছৰ ষ্টুডেণ্টৰ লগত যথেষ্ট কষ্ট কৰিছে আমাৰ গোটেই টিমটোৱে আমাৰ এটা আমি তাৰমানে টু থাউজেণ্ড নাইনৰ পৰা পটেঞ্চিয়েল কনচেপ্ট এডুকেশ্যন আমি নৰ্থ ইষ্টত আছোঁ আৰু আমি যোৱা পোন্ধৰ বছৰত আমি গোটেই পৰীক্ষাবিলাক চাই চাই পিনি এটা পেটাৰ্ণ আমি গম পাইছোঁ আৰু সেইমতে আমি নিজৰ কিউৰিকুলামটো ডেভেলপ কৰিছোঁ ত' তাৰমানে যথেষ্ট আমাৰ ষ্টুডেণ্টৰ মাহত প্ৰত্যেক মাহত ষ্টুডেণ্টে দুটা পৰীক্ষা দিব লাগে নিট পেটাৰ্ণ আৰু জে ডাব্লিউ পেটাৰ্ণ তাৰ লগতে আমাৰ ষ্টুডেণ্টৰ ব'ৰ্ডৰ পৰীক্ষাখিনি ইউনিট টেষ্ট বা হাফ ইয়াৰলি ফাইনেল সেইবিলাক আছে তাৰ লগতে টুৱেলভৰ শেষত আমি ষ্টুডেণ্টক আমি ৰেংক বুষ্টাৰ বুলি এটা পৰীক্ষা আমি এটা চিৰিজ পাতোঁ তাত মানে ধৰি লওক ফিজিক্স কেমেষ্ট্ৰি মেটছ বা ফিজিক্স কেমেষ্টি বায়লজি তিছটা তিচটা তিছটা চেপ্তাৰ থাকে দুবছৰৰ ত' নব্বৈ চেপ্তাৰ হৈ গ'ল ত' সেই দিনত দুটাকৈ টেষ্ট পাতোঁ তো পঞ্চল্লিছ দিনৰ ভিতৰত আমি দিনত দুটাকৈ একজাম দিয়ে ষ্টুডেণ্টে আমাৰ পঞ্চল্লিছ দিনৰ ভিতৰত সেই নব্বৈটা চেপ্তাৰ আমি ষ্টুডেণ্টৰ টেষ্ট পাতোঁ তাৰ লগত যথেষ্ট আমাৰ এ এন টি এছ বুলি টেষ্ট চিৰিজ থাকে ত' ষ্টুডেণ্টক আমি নিট বা জে ডাবল ই পৰীক্ষা দিয়াৰ আগতে ষ্টুডেণ্টৰ পৰা অভ্যাস এটা হৈ যায় ষ্টুডেণ্টৰ যোনটো ভয় থাকে যোনটো নাৰ্ভাছনেছ থাকে সেই বস্তুটো নোহোৱা হৈ যায় হয় এইসকল মই দেখুৱাইছোঁ শিক্ষাৰ্থী এইসকলে অনাগত দিনত মানৱ সেৱাৰ বৰ্তি হ'ব তেওঁলোকে কোনো চিকিৎসক হিচাপে তেওঁলোকে নিয়োজিত হ'ব চিকিৎসা বিজ্ঞানৰ পাঠ ল'ব আৰু ইয়াৰ উপৰিও বহুসংখ্যক আছে যিসকলৰ অভিযোতা হ'ব এইসকলে মই তোমালোক পৰা জানিব বিচাৰিম অনাগত দিনত কি ধৰণে আগবাঢ়িবা হয় বৰ্তমান মইতো এখন ভাল আই আই ডি এটা ভাল ব্ৰাঞ্চ তৈয়াৰ কৰিম মই হায়াৰ ষ্টাডি যাবলৈ মন আছে ইণ্ডিয়াৰ টেকন'লজি আছে তাৰ সেই ক্ষেত্ৰত মই এটা অৱদান আগবঢ়াব হয় এই এইসকল হৈছে এই পটেঞ্চিয়েল এণ্ড কনচেপ্ট একাডেমীৰ শিক্ষাৰ্থী আমি আৰু শিক্ষকৰ আমি ভাষ্য শুনালোঁ যে এইবছৰ এই শৈক্ষিক প্ৰতিষ্ঠানখনৰ পৰা যথেষ্ট সংখ্যক ছাত্ৰ ছাত্ৰীয়ে তেওঁলোকে সুখী ভাল নম্বৰ লৈ তেওঁলোকে নিশ্চিত কৰিছে মেডিকেলত